ৱেলকাম টু ছাইন্স গুৰু আছাম মই চাইকুল ছাৰসকলকে স্বাগতম জনাইছোঁ আজি আমি ক্লাছ টেন জেনেৰেল ছাইন্সৰ অষ্টম অধ্যায় যিবোৰ কেনেকৈ বংশ বিস্তাৰ কৰে হাউ ডু অৰ্গেনাইজিম ৰিপ্ৰডিউছ ইয়াৰ প্ৰিভিয়াছ ইয়েৰ আন কিছুমান কুৱেশ্যন আলোচনা কৰিম মই ইতিমধ্যে ইটোৰ পৰাগযোগ কি এই বিষয়ে ইতিমধ্যে মই ভিডিঅ' বনাই দিছোঁ লগতে তোমাৰ দুই নম্বৰটো হোমৱৰ্ক হিচাপত আছিল তিনি নম্বৰটো সপোষ্প উদ্ভিদত কেনেদৰে ফলৰ সৃষ্টি হয় এইটো ইতিমধ্যে আমাৰ হৈ গৈছে আৰু ছোৱাত ইয়াতে দুই নম্বৰ দিয়া আছে যে বিভিন্ন ধৰণৰ গৰ্বনিৰোধক পদ্ধতি এইটো অমিট কৰিছে টু থাউজেণ্ড টুৱেণ্টি টু ছিলেবাছত এইটো আমাৰ নালাগে আৰু দীৰ্ঘস্থত এপাহ ফুলৰ চিত্ৰ আঁকি বিভিন্ন অংশসমূহ চিনাক্তকৰণ কৰা চোৱা এইটো টু থাউজেণ্ড ফিফটিন আৰু ছেভেণ্টিনত আহিছিল চ' এইটো ভেৰি ভেৰি ইম্পৰ্টেণ্ট হৈ আছে তোমালোকক মই ইতিমধ্যে এইটো ছবি মই দেখুৱাই দিছোঁ ভিডিঅ' মই ইতিমধ্যে প্ৰস্তুত কৰিছোঁ তোমালোকে চেপ্টাৰ এইটৰ প্লে'লিষ্টতো এইটো চাই ল'বা টু থাউজেণ্ড টুৱেণ্টি টুৰ কাৰণে এই কুৱেশ্যনটো ভেৰি ভেৰি ইম্পৰ্টেণ্ট ঠিক আছে তাৰপিছত হাইডাৰ মুকুলোদম পদ্ধ মুকলোদগম পদ্ধতি বৰ্ণনা কৰা এই কুৱেশ্যনটো টু থাউজেণ্ড ছিক্সটিনত আহিছে ছ' এইটো এই বছৰৰ কাৰণে ইম্পৰ্টেণ্ট ঠিক আছে তাৰপিছত উদ্ভিদ প্ৰজননকাৰীসকলৰ বাবে ব্যৱহাৰ কৰা কলা কৰ্ষণ চ' মই মুকুলদমটো তোমালোকৰ মুকুল দগমটো মই তোমালোকক অলপ দেখুৱাই দিছোঁ তোমালোকৰ জেনেৰেল ছায়েন্স কিতাপৰ ওৱান থাৰ্টি ওৱান পেজ নাম্বাৰত ইয়াতে দিয়াই আছে চোৱা যে মুকুল দগম বাৰ্ডিং ইয়াতে দিয়া আছে ঠিক আছে হাইডিয়াৰ ক্ষেত্ৰত মুকুল দগম পদ্ধতিটো দেখিবলৈ পোৱা যায় ছ' এইটো অজনো প্ৰজননৰ এটা বংশ বিস্তাৰ কৰা পদ্ধতি য'ত কি হাইড্ৰাৰে ইয়াতে প্ৰথমতে টেমুনাৰ সৃষ্টি হয় আৰু টেমুনাটো লাহে লাহে কি হয় বৃদ্ধি হয় বৃদ্ধি হৈ হৈ এটা সময়ত কি এই টেমুনাটো মাতৃ কৌশুৰৰ পৰা বিচ্ছিন্ন হৈ নতুন এটা হাইড্ৰাৰ জন্ম দিয়ে চ' এনেদৰে হাইড্ৰাই মুকলুদগম পদ্ধতিৰ জৰিয়তে বংশ বিস্তাৰ কৰে চ' এইখিনি তোমালোকে অলপ বৰ্ণনা কৰি লিখিব লাগিব টু মাৰ্কছৰ কাৰণে এইটো টু থাউজেণ্ড ছেভেণ্টিনত আহিছিল চ' ছিক্সটিনত চ' এই বছৰ কিন্তু এইটো অহাৰ মেক্সিমাম পচিবিলিটিছ আছে নেক্সট কুৱেশ্যনটো চোৱা কলাকৰ্ষণৰ ওপৰত উদ্ভিদ প্ৰজননকাৰীসকলে ব্যৱহাৰ কৰা কলা কৰ্ষণ কৌশল লিখা ইয়াৰ উত্তৰটো তোমালোকে অলপ চাই ল'বা ছ' ইয়াতে দিয়া আছে কলা কৰ্ণ টিচু কালচাৰ তোমালোকৰ মেইন বুকৰ ওৱান থাৰ্টি টু পেজ নম্বৰত চাবা কলাকৰ্ষণ টিচু কালচাৰ ইয়াতে ধুনীয়াকৈ দিয়া আছে ঠিক আছে ছ' ইয়াৰ পৰা তোমালোকে ন'টছটো বনাই ল'বা টু মাৰ্কছৰ কাৰণে এইটো লিখিব লাগিব নেক্সট কুৱেশ্যনটো চোৱা এক কষী জীৱৰ বিভাজন পদ্ধতি বৰ্ণনা কৰা চোৱা বিভাজন পদ্ধতি এইটো অযৌন প্ৰজননৰ এটা পদ্ধতি যাৰ জৰিয়তে যিবিলাক নিম্নস্তৰৰ প্ৰাণী আছে যেনেকুৱা এমিবা পেৰামেচিয়াম এইবিলাকে কি বংশবিস্তাৰ কৰে তোমালোকৰ কিতাপৰ হাণ্ড্ৰেড এণ্ড টুৱেণ্টি নাইন পেজত দিয়া আছে যে দ্বি খণ্ডন বা বিভাজন ঠিক আছে দ্বি খণ্ডন বা বিভাজন চ' ইয়াৰ পৰাই তোমালোকে এই উত্তৰটো ধুনীয়াকৈ পাই যাবা চোৱা এমিবাই এই দ্বি খণ্ডন বা বিভাজন প্ৰক্ৰিয়াৰে কি বংশ বিস্তাৰ কৰে ঠিক আছে প্ৰথমতে চোৱা এইটো এমিবাৰ গঠন ইয়াতে চোৱা মাজত কি আছে কোক কেন্দ্ৰ আছে কোক কেন্দ্ৰটো প্ৰথমতে কি দীঘলীয়া হৈ যায় চ' দীঘলীয়া হোৱাৰ পিছত কোক কেন্দ্ৰটো ইকি ভাগ হৈ যায় ভাগ হৈ দুটা ভাগত ইয়াতে বিভক্ত হয় চোৱা ইয়াতে দুটা ভাগত বিভক্ত হয় আৰু দুইফালে কি আৱৰি ধৰে আৰু তাৰপিছত এই এইটো কি এটা এমিবাৰ পৰা দুটা এমিনা এমিবাৰ সৃষ্টি হয় চ' এনেদৰে এমিভাই দ্বি বিভাজন পদ্ধতিৰে বংশ বিস্তাৰ কৰে বা বিভাজন পদ্ধতিৰে বংশ বিস্তাৰ কৰে বুলি আমি ক'ব পাৰোঁ ঠিক আছে ঠিক এইদৰে যেনেকৈ এই যে কলাজৰ সৃষ্টি কৰা লেচমেনিয়া ঠিক আছে বা আদ্যপ্ৰাণী আছে যে প্লাজম'ডিয়াম এইবিলাকেও এই দ্বি খণ্ডন বা বিভাজন পদ্ধতিৰে বংশ বিস্তাৰ কৰে চ' এইবিলাক তোমালোকে কোৱে উত্তৰবোৰ তোমালোকে ইয়াৰ পৰা লিখি ল'বা নেক্সট কুৱেশ্যনটো যদি চোৱা ইয়াতে কি আছে মানুহৰ স্ত্ৰী জনন তন্ত্ৰৰ এখন চিনিটো চিত্ৰ আঁকাই এইটো টু থাউজেণ্ড টু টুৱেণ্টি টুত অমিট কৰিছে এইটো আমাৰ এই বছৰ নালাগে নেক্সট চোৱা এমিভাৰ ক্ষেত্ৰত কি প্ৰক্ৰিয়াৰ দ্বাৰা প্ৰজনন সংঘটিত হয় আমি অলপ আগত পালোঁ যে এমিভাই দিখণ্ডন বা বিভাজন পদ্ধতিৰ দ্বাৰা কি বংশবিস্তাৰ কৰে চ' অযৌন প্ৰজনন প্ৰক্ৰিয়াটোৱে যৌন প্ৰজনন প্ৰক্ৰিয়াৰ অসুবিধাসমূহ কি কি চ' এই কুৱেশ্বিনটো মই তোমালোকক দেখুৱাই দিছোঁ এই কোৱেশ্বিনটোৰ উত্তৰটো চোৱা অজৌন প্ৰজনন প্ৰক্ৰিয়াতকৈ যৌন প্ৰজনন প্ৰক্ৰিয়াৰ অসুবিধাসমূহ কি কি এইটো তোমালোকৰ অনুশীলনীৰ চাৰি নম্বৰ কুৱেশ্যন হয় ম'ষ্ট প্ৰবলি তোমালোকে চাই ল'বা ত' এইটো চোৱা অজৌন প্ৰজননত প্ৰজনন প্ৰক্ৰিয়াত যৌন প্ৰজননৰ সুবিধাসমূহ হৈছে এনেদৰে লিখিব পৰা কি ভিন্নতাৰ ক্ষেত্ৰত সুবিধা দেখা যায় চ' অজৌন প্ৰজননত সন্তান সন্ততিৰ ভিন্নতাৰ অভাৱ পৰিলক্ষিত হয় কিন্তু কি যৌন প্ৰজননৰ জৰিয়তে সন্তান সন্ততিৰ ভিন্নতা প্ৰকৰণ নিশ্চিত হয় চ' অজনৈন প্ৰজনত এইটো নিশ্চিত এতিয়া অভিযোজনৰ কথা আমি ক'ব পাৰোঁ যে য যৌন অযৌন প্ৰজননন প্ৰক্ৰিয়াটো কি পৰিৱৰ্তিত পৰিৱেশৰ সৈতে অভিযোজন নিশ্চিত নকৰে ঠিক আছে কিন্তু যৌন প্ৰজননত কি এই প্ৰক্ৰিয়াটোৱে পৰিৱৰ্তিত পৰিৱেশৰ সৈতে অভিযোজন নিশ্চিত কৰে এতিয়া তিনি নাম্বাৰ এনেদৰে লিখিব পাৰা বৰ্তি থকাৰ সুবিধা এতিয়া সন্তান সন্ততি বৰ্তি থকাৰ সুযোগ কম এতিয়া সন্তান সন্ততি বৰ্তি থকাৰ সুযোগ অধিক থাকে এতিয়া প্ৰজাতিৰ বিৱৰ্তন কি প্ৰজাতিৰ বিৱৰ্তনৰ পৰিসৰ কম এটা প্ৰজাতিৰ বিৱৰ্তনৰ পৰিসৰ এই যৌন উপজননৰ ক্ষেত্ৰত অধিক থাকে চ' এইবিলাক হৈছে অযৌন প্ৰজননন প্ৰক্ৰিয়াতকৈ যৌন উপজননৰ সুবিধা এতিয়া নেক্সট কুৱেশ্যনটো চোৱা সপুষ্পক উদ্ভিদ যৌন উপজনন প্ৰক্ৰিয়া বৰ্ণনা কৰা ইতিমধ্যে মই এইটো ভিডিঅ' প্ৰস্তুত কৰিছোঁ তোমালোকে সেই ভিডিঅ'টো চাই ল'বা তাৰপিছত ডিছক্ৰিপশ্যনত মই ভিডিঅ' লিংক দি দিম তোমালোকে তাৰ পৰাও চাব পাৰিবা নাইবা প্লে'লিষ্টত গৈও গোটেই চেপ্তাৰ এইটোৰ প্লে'লিষ্টত গৈ বাকী ভিডিঅ'বোৰ তোমালোকে চাই লোৱাৰ পিছত অ'কে নেক্সট কুৱেশ্যনটো চোৱা ৰেণুৰ দ্বাৰা বংশবিস্তাৰ বস্তু বংশবিস্তাৰ কৰাটো কোনো এক জীৱৰ বাবে কেনেদৰে লাভান্বিত হ'ব পাৰে ৰেণুৰ দ্বাৰা বংশবিস্তাৰ কৰিলে জীৱ এটাই বিভিন্ন ধৰণে লাভান্বিত হ'ব পাৰে চোৱা এইটো এই ইয়াতে ওৱান থাৰ্টি টু পেজত দিয়া আছে ৰাইজো পোৱা যায় কি ৰেণুৰ জৰিয়তে ই কি বংশ বিস্তাৰ কৰে ঠিক আছে কাৰণ আমি জানো কি এই ৰেণুবিলাকৰ ৰেণুবিলাক কি এটা ডাঠ আৱৰণ ইহঁতৰ আৱৰণটো বহুত ডাঠ থাকে ঠিক আছে য'ত ভিতৰত ৰেণুবোৰ থাকে তাৰ আৱৰণটো ডাঠ থাকে সেইকাৰণে ৰেণুৰ আৱৰণবোৰ ডাঠ হোৱা বাবে ই কি কৰে বহুত সময়লৈকে ই জীয়াই থাকিব পাৰে আৰু বহুত দূৰ দূৰণিলৈকে বতাহ নাইবা বেলেগ বেলেগ কাৰকৰ জৰিয়তে ভিন ভিন ঠাইলৈ ই বিস্তৃত হ'ব পাৰে আৰু বহুত দিন লৈ ই নষ্ট নোহোৱাকৈ থাকিব পাৰে চ' এইবিলাক ৰেণুৰ দ্বাৰা বংশ বিস্তাৰ কৰাৰ এইটো জীৱ এটাই লাভান্বিত হ'ব পাৰে আৰু যিকোনো পৰিৱেশত ইকি বৰ্তি থাকিব পাৰে এই ৰেণুবোৰ সহজতে নষ্ট নহয় যিকোনো পৰিৱেশত বৰ্তি থাকে আৰু যেতিয়াই উপযুক্ত পৰিৱেশ এটা পাব তাৰ পৰাই নতুন জীৱৰ সৃষ্টি হ'ব চ' এনেদৰে ৰেণুৰ দ্বাৰা বংশ বিস্তাৰ কৰা জীৱবোৰৰ বিভিন্ন ধৰণে ইকি লাভান্বিত হ'ব পাৰে নেক্সট কুৱেশ্যন হ'ল কুৱেশ্যনটো মন কৰা স্পাইৰ গাইৰাই কেনেদৰে বংশ বিস্তাৰ কৰে স্পাইৰ গাইৰা বুলি কৈছে তোমালোকৰ কিতাপত ওৱান থাৰ্টি পেজত কিতাপত বাহিৰ কৰি ল'বা যে বিভংগন এটা পদ্ধতি আছে ফাৰ্মেণ্টেশ্যন এইটো অজন প্ৰত্য এটা পদ্ধতি আৰু ইয়াতে চোৱা উদাহৰণ হিচাপে দিয়া আছে সৰপিল হেলাই ঠিক আছে চ' উদাহৰণটো চোৱা ইয়াতে হৰ্পিল হেলাই বুলি দিয়া আছে আৰু ইংৰাজী টাৰ্মটো চোৱা স্পাইৰ গাইৰা চ' পৰীক্ষাত এনেকেই অলপ কনফিউজ কৰি দিয়ে চ' ইংৰাজী টাৰ্মটো অসমীয়াত লিখিছে লিখি প্ৰশ্ন বনাই দিছে যে স্পাইৰ গাইৰেই কেনেদৰে বংশ বিস্তাৰ কৰে আচলতে হৰপিল হেলাইৰ কথাই কৈ আছে অ'কে চ' স্পাইৰ' গাইৰে কি বিভংগন পদ্ধতিৰ জৰিয়তে কি কৰে বংশ বিস্তাৰ কৰে যেতিয়া ই পুৰট হৈ যায় পূৰ্ণাংগ হোৱাৰ পিছত দেহটোৰ কিছুমান সৰু সৰু টুকুৰাত সৰু সৰু খণ্ডত টুকুৰা টুকুৰ হৈ বংশবিস্তাৰ কৰে চ' এনেদৰে কি স্পাইৰ গাইৰেই বংশ বিস্তাৰ কৰে নেক্সট কুৱেশ্বিনটো চোৱা পৰাগ যোগ কি যোজন দিছে এইটো পৰাগ যোগ হ'ব পৰাগ যোগ কি পৰাগযোগ আৰু নিশেচনৰ মাজত কিবা পাৰ্থক্য আছেনে স পৰাগযগ আৰু ইটোৰ পৰাগ যোগৰ কেনেদৰে বি সদৃশ ছ' এই কুৱেশ্বিনটোৰ উত্তৰ তোমালোকে চাই লোৱা ইতিমধ্যে আমি এই প্ৰথম কুৱেশ্বিনৰ উত্তৰত ইটোৰ পৰাগ যোগ কি চ' ইয়াতে গোটেইখিনি আমি আলোচনা কৰিছোঁ সেই ভিডিঅ'টো পাবা তথাপিও মই তোমালোকক এই আনচাৰটো আকৌ এবাৰ আলোচনা কৰি আছোঁ পৰাগযোগ কি এই উত্তৰত তুমি এইটো লিখিব পাৰা যে পৰাগযোগ পৰাগধানীৰ পৰা পৰাগ ৰেণু স্ত্ৰিকেশৰৰ গৰ্ভমুণ্ডলৈ স্থানান্তৰণ হোৱা প্ৰক্ৰিয়াক পৰাগযোগ বোলে ঠিক আছে এইটো হৈছে পৰাগধানী পৰাগধানীত কি পৰাগ ৰেণু থাকে চ' এইটো পুং পুং কেশৰৰ ৰংগ হয় চ' পৰাগ ৰেণু যেতিয়া ইস্ত্ৰিকেশৰৰ গৰ্ভমুণ্ডত স্থানান্তৰণ হয় এই প্ৰক্ৰিয়াটোক কি পৰাগযোগ বুলি কোৱা হয় ঠিক আছে আৰু নি পৰাগযোগ হয় গৰ্ভমুণ্ডত স্থানান্তৰণ হ'লেই পৰাগযোগ কিন্তু নিশেশ্বন কিন্তু ইয়াতে হয় গৰ্ভাশয়ত নিষেচন হয় মনত ৰাখিবা এতিয়া আমি নিশেশ্বন আৰু পৰাগযগৰ মাজত পাৰ্থক্যটো মই তোমালোকক দেখুৱাই দিছোঁ পৰাগযগ আৰু নিশেচনৰ পাৰ্থক্য তোমালোকে এনেদৰে লিখিব পাৰা যে পৰাগ ফুলৰ পৰাগ ধানিৰ পৰা গৰ্ভমূণ্ডলৈ স্থানান্তৰ পৰাগ ৰেণুৰ স্থানান্তৰণ প্ৰক্ৰিয়া আৰু নিশেচন কি ডিম্বকত পুংজনন কোষ আৰু স্ত্ৰীৰ জনন কোষৰ মিলনের ফলস্বরূপে যোজনক উৎপন্ন হওয়া প্রক্রিয়া ওকে সেটা অবস্থান গর্ভমুণ্ডর পৃষ্ঠভাগত সংঘটিত হয় পরাগযোগ কত সংঘটিত হয় গর্ভমুণ্ডর পৃষ্ঠভাগত সংঘটিত হয় আৰু নিখেচন কত সংঘটিত হয় নিখেচন সংঘটিত হয় যত পরাগরেণু ডিম্বগর মিলিত হয় তাতে নিখেষন সংঘটিত হয় ওকে এতে প্রকার যে পরাগযোগ দুই আৰু ইটর পরগ সো নিখেশনের তিন প্রকার না থাকে চ' এইটো পৰাগযোগ নিষেচনৰ পাৰ্থক্য চ' নেক্সট যিটো কুৱেশ্বনৰ যিটো তোমালোকৰ সংযোজন আছে তাত স পৰাগযোগ আৰু ইটোৰ পৰাগযোগৰ পাৰ্থক্যও আকৌ লিখিব লাগিব ঠিক আছে চ' পৰৱৰ্তী প্ৰক্ৰিয়া কি নিশেচন প্ৰক্ৰিয়াৰ পাছত পাছত ঘটে পৰাগযোগৰ পিছত কি নিশেচন প্ৰক্ৰিয়া সংঘটিত হয় ঠিক আছে আৰু নিশেচন কি যোজনক গঠনৰ পাছত সংঘটিত হয় চ' এইটো নিষেশ্বন আৰু পৰাগযোগৰ পাৰ্থক্য তোমালোকে দুটা লিখিলেই হৈ যাব তারপর কোখর মিলন নঘটে কোখর মিলন ঘটে নিখেষনত কোষর মিলন ঘটে কিন্তু পরাগযোগত কোখর মিলন নঘটে আর বতাহ কারক পানি আদি বাহ্যিক কারকর দ্বারা সংঘটিত হয় পরাগযোগ ঠিক আছে কিন্তু কি নিষেচনৰ ক্ষেত্রে কি এনে ধরনের কারক জড়িত না থাকে তো কেমোট্রোপিমর দ্বারা সংঘটিত হয় তো এইটু তোমালোকে মনত ৰাখিবা সো এইখিন পার্থক্য পরাগযোগ আর নিষেচনৰ পার্থক্য আমি পাই গলো যিকোনো দুটা তোমালোকে মনত ৰাখিবা প্ৰথম দুটাই মনত ৰাখিবা অ'কে সপৰাগযোগ আৰু ইতৰ পৰাগযৰ যিটো পাৰ্থক্য তোমালোকে ইয়াৰ পৰা লিখিব পাৰিবা চ' ইয়াতছ হোৱা স পৰাগযক যিটো স্থানান্তৰণৰ কথা মই ক'লোঁ যে পৰাগধানীৰ পৰা পৰাগ ৰেণুৰ স্থানান্তৰণ প্ৰক্ৰিয়াটো একেপাহ পুলতে সংঘটিত হ'লে তাক সপৰাগযোগ বোলে ঠিক আছে আৰু কি যদি পৰাগধানীৰ পৰা পৰাগ ৰেণুৰ স্থানান্তৰণ প্ৰক্ৰিয়াটো এপাহ ফুলৰ পৰাগ ৰেণু গৈ আন এপাহ ফুলৰ স্ত্ৰীকেশৰ গৰ্ভমুণ্ডত পৰেগৈ তেনেহ'লে তাক ইটোৰ পৰাগ যোগ বুলি কোৱা হয় ঠিক আছে স পৰাগযুগত এটা ফুল জড়িত হৈ থাকে কিন্তু ইটোৰ পৰাগ যোগত অৰ্থাৎ ক্ৰ ক্ৰছ পলিনেশ্যনত দুটা ফুল জড়িত হৈ থাকে চ' এনেদৰে দুটা পাৰ্থক্য তুমি লিখি দিবা স পৰাগযোগ আৰু ইটোৰ পৰাগ যোগক ঠিক আছে চেল্ফ পলিনেশ্যন এণ্ড ক্ৰছ পলিনেশ্যন চ' এনেদৰে চোৱা এই পৰাগযোগ ইয়াতে গৰ্ভমুণ্ডৰ পৃষ্ঠভাগত সংঘটিত হৈছে আৰু কি নিশেশ ইয়াতে কি গৰ্ভাশয়ৰ ভিতৰত সংঘটিত হৈছে যোৱাত পুংজনন কোষ আৰু স্ত্ৰী জনন কোষৰ মিলন হয় ঠিক আছে এতিয়া পৰাগযোগ দুই প্ৰকাৰৰ পাই গ'লোঁ স পৰাগযোগ আৰু ইটোৰ পৰাগযোগ চ' এইখিনিয়ে তোমালোকৰ উত্তৰ এইটো চেপ্তাৰৰ নেক্সট কুৱেশ্যন যিটো আছে ঋতুচক্ৰ এইটো অমিট কৰিছে এইটো আমাক টু থাউজেণ্ড টুৱেণ্টি টুৰ কাৰণে নালাগে চ' মৰ্মৰ ছাত্ৰ ছাত্ৰীসকল টু থাউজেণ্ড টুৱেণ্টি টুৰ আগত অৰ্থাৎ টু থাউজেণ্ড ফিফটিনৰ পৰা টুৱেণ্টিলৈকে যিমান কুৱেশ্বিন আছিল এইটো চেপ্তাৰৰ জীৱিকণিকৈ বংশ বিস্তাৰ কৰে গোটেইখিনি আমি আলোচনা কৰিলোঁ চ' এইখিনি তোমালোকে পঢ়িলে নিশ্চিতভাৱে টু থাউজেণ্ড টুৱেণ্টি টুত হাণ্ড্ৰেড পাৰ্চেণ্ট তোমালোকে কমন পাবাই চ' সেইকাৰণে অৱহেলা নকৰি ভালদৰে পঢ়া এই নোটছবিলাক কৰি লোৱা তেনেহ'লে নিশ্চিতভাৱে তোমালোকৰ ৰিজাল্ট ভাল হ'ব এনেদৰে প্ৰতিটো চেপ্তাৰ তোমালোকৰ তোমালোকৰ বাবে মই ভিডিঅ' প্ৰভাইড কৰি থাকিম যদি তুমি ভিডিঅ' চেনেলত নতুন তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু যিমান পাৰা ভিডিঅ'টো বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিবা কাৰণ বন্ধুক বন্ধুৱে হেল্প কৰিব লাগে ছ' যিমান পাৰা তোমালোকে শ্বেয়াৰ কৰা আৰু নিজে নিজে নোটছ বনাই ভালকৈ পঢ়ি থাকা ছ' আজিৰ ভিডিঅ' ইমানতে সামৰিছোঁ থেংক ইউ ভেৰি মাছ